আজিৰ এই ভিডিঅ'টোত স্বাগতম জানাইছো সকলোকে। মই যিখিনি কথা ক'ম স্কুটি ৰিলেটেড এণ্ড নিযুত মইনা আঁচনি ৰিলেটেড, নিযুত মইনা স্কলাৰশ্বিপ যিটো, এই দুটা ৰিলেটেড। তো যিসকলে চাই আছা ভালকে শুনিবা কথাখিনি, তোমালোকৰ প্ৰব্লেম বা ডাউট ক্লিয়াৰ হৈ যাব, কনফিউজন ক্লিয়াৰ হৈ যাব। ফাৰ্ষ্ট অফ অল স্কুটি আৰু নিযুত মইনা আসাম গভৰ্ণমেণ্টে দুটা এপ্লাই তোমালোকক দিব। যদি 60% আছে দেন তোমালোকে স্কুটিৰ কাৰণে এপ্লাই, স্কুটিৰ এপ্লাই হোৱা নাই আগলৈকে বা স্কুটি পাবা, বাট তোমালোকে যদি স্কুটি লোৱা দেন নিযুত মইনা নোপোৱা। পাৰ মান্থ 1000 বা 1250 বা 2500 সেইটো নোপোৱা। 1250 ইউজিৰ কাৰণে 1252 নোপোৱা যদি স্কুটি লোৱা। এণ্ড যদি নিযুত মইনা লোৱা, নিযুত মইনা আঁচনিৰ স্কলাৰশ্বিপ লোৱা, সেইটোৰ কাৰণে এপ্লাই কৰা, তেনেহ'লে তুমি স্কুটি নোপোৱা। দুটাৰ এটা দিব, এইটো মামাই কৈ দিছে, ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ছাৰে অলৰেডি ক্লিয়াৰ কৰি দিছে। তো নিযুত মইনাৰ কাৰণে 11ত নাম লগালে আৰু 1000 পাৰ মান ইউ জি বা ডিগ্ৰীত নাম লগালে 1250, এণ্ড পি জিত নাম লগালে পষ্ট গ্ৰেজুৱেট এণ্ড বি এডত যদি নাম লগায় দেন 2500, এনেকৈ পইচা দিব, পাৰ মান দিব। আৰু এই প্ৰচেছটো 1 জুলাইৰ পৰা ষ্টাৰ্ট হৈ যাব। 1 জুলাইত তোমালোকৰ যি যোনটো কলেজত নাম লগাইছা বা এডমিশ্যন লৈছা তাতে এৱাৰনেছ প্ৰগ্ৰাম হ'ব, তাৰে পৰা এপ্লাই ষ্টাৰ্ট হৈ যাব 1 জুলাইৰ পৰা। আৰু তোমালোকে এই নিযুত মইনাৰ স্কলাৰশ্বিপৰ পইচাখিনি তোমালোকে 11 অক্টোবৰৰ পৰা পোৱা ষ্টাৰ্ট কৰিবা। এভৰি মান্থ 11 তাৰিখৰ এভৰি মান্থ, মানে এভৰি মান্থ 11 তাৰিখত তোমালোকে এই স্কলাৰশ্বিপ, নিযুত মইনাৰ স্কলাৰশ্বিপখিনি পাবা। আৰু যদি নিযুত মইনা পোৱা দেন তোমাক স্কুটি নেদে। তো এনেকুৱা প্ৰচেছ কৰিছে, দুটা ৰেটাই তুমি ল'ব পাৰিবা। আৰু এপ্লাই 1 জুলাই কৈ দিছোঁ। আৰু গভৰ্ণমেণ্ট যদি নিযুত মইনাত লোৱা, এডমিশ্যন তুমি স্কলাৰশ্বিপ লোৱা, যিসকলে নিযুত মইনাত এপ্লাই কৰিছা তোমালোকৰ গভৰ্ণমেণ্ট কলেজ হ'ব লাগিব, তুমি গভৰ্ণমেণ্ট কলেজত পঢ়ি এডমিশ্যন লোৱা হ'ব লাগিব, গভৰ্ণমেণ্ট কলেজত পঢ়ি থকা হ'ব লাগিব, তুমি আনমেৰিড হ'ব লাগিব, ছোৱালীবোৰ আনমেৰিড হ'ব লাগিব। আৰু 11 অক্টোবৰৰ পৰা পইচা দিব, বাট জুলাই 1ৰ পৰা এপ্লাই হ'ব। আৰু স্কুটিৰ যিখিনি পাবা, ছোৱালীবোৰে, ছোৱালীবোৰৰ 60% সেইটো ছোৱালীবোৰে ডিচাইড কৰি ল'ব। এণ্ড ল'ৰাবোৰে যদি 75% আছা, তোমালোকক মামাই কোৱা নাই বাট তোমালোককো দিব স্কুটি 75% ল'ৰাৰ কাৰণে 75%। সেইটো ক্লাছটো এনেকুৱা আছিল যে ছোৱালীবোৰৰ লাষ্ট ইয়াৰ কোনোবা কোনোবা মন্ত্ৰীয়ে কৈছিল যে ছোৱালীৰ কাৰণে 75%, বাট ছোৱালীৰ কাৰণে কোনো ৰিটেন নটিচ ওলোৱা নাছিল গভৰ্ণমেণ্টৰ পৰা বা এডুকেশ্যন ডিপাৰ্টমেণ্টৰ পৰা, কোনো ৰিটেন নটিচ নোলোৱাৰ কাৰণে এইবাৰো 60%ত ছোৱালীবোৰক স্কুটি দিব এণ্ড ল'ৰাক 75%। বাট নেক্সট ইয়াৰ 2025ত বোথ ল'ৰা এণ্ড ছোৱালী, বয়জ এণ্ড গাৰ্লছ 75% লাগিব। তো ল'ৰাবোৰেও পাবা ছোৱালীবোৰৰ পৰা, ছোৱালীবোৰৰ কাৰণে 60% এণ্ড ল'ৰাবোৰৰ কাৰণে 75%। এইখিনি আছিল নিযুত মইনাত এপ্লাই কৰিব, এপ্লাই কৰিলে তুমি স্কুটি নোপোৱা, আৰু যদি স্কুটি লোৱা নিযুত মইনা নোপোৱা, দুটাৰ এটা তুমি ল'ব লাগিব। তো ইমানখিনি আছিল, আশা কৰোঁ তোমালোকৰ কনফিউজন দূৰ হৈ গৈছে। 1 জুলাইৰ পৰা এপ্লাই হৈ যাব, তোমালোকক প্ৰিন্সিপাল বা প্ৰিন্সিপাল কলেজ কমিটিক জনাব, এৱাৰনেছ প্ৰগ্ৰাম ৰাখিব এইটো নিযুত মইনাৰ ইয়াৰ কাৰণে। তো তাতে এপ্লাই কৰিব পাৰা আৰু গভৰ্ণমেণ্ট পৰ্টেলতো এপ্লাই ষ্টাৰ্ট হ'ব। তো এইখিনি আছিল, ভাল লাগিলে লাইক এটা কৰিবা, শ্বেয়াৰ কৰিবা, কমেণ্ট কৰিবা এণ্ড ছাবস্ক্ৰাইব কৰি ৰাখিবা, যাতে এগেইন কিবা নতুন ইনফৰ্মেশ্যন আহিলে মই হেল্প কৰিব পাৰোঁ, মোৰ ভিডিঅ' চাই তোমালোকে হেল্প হ'ব পাৰা, তোমালোকৰ হেল্প হ'ব পাৰে। এণ্ড তোমালোকৰ যদি আৰু হেল্প লাগে, হোৱাটছএপ গ্ৰুপৰ লিংক আছে ডিছক্ৰিপশ্যনত, তোমালোকে জইন হৈ থাকিব পাৰা, তাতে মই হেল্প কৰি থাকোঁ। এণ্ড আৰু স্কুটি ৰিলেটেড যিকোনো ইনফৰ্মেশ্যন লাগে মই সেইখিনি কৰি যাম, যেতিয়ালৈকে তোমালোকে স্কুটি নোপোৱা টেনশ্যন ল'ব নালাগে, এ টু জেড হেল্প কৰি থাকিম। তো থেংক ইউ, থেংক ইউ এভৰিওৱান।